going to have a run high, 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 বিজেপি চৰকাৰখনৰ অহাৰ পৰা এই জনসাধাৰণৰ প্ৰতি যিটো তেখেতলোকে নীতি আদৰ্শ তেখেতলোকে অৱলম্বন কৰিছে, এইটো আচলতে নীতি আদৰ্শ বুলি নকয়, তেখেতলোকে ষড়যন্ত্ৰ বুলি কয়। সৰ্বানন্দ সোণোৱাল লগতে নৰেন্দ্ৰ মোদী এজন বৃহত্তম প্ৰধানমন্ত্ৰী হয়, তেখেতে অকল কেনেকৈ দুটকা আৰ্জন কৰিব লাগে, আম্বানী আদানীক তেখেতে কেনেকৈ দুটকা উপাৰ্জন কৰি তেখেতলোকে ধনী কৰিব লাগে, এখন আচলতে বিজেপি চৰকাৰ নহয়, এখন আম্বানী চৰকাৰহে চলি আছে। আম্বানী নীতি আদৰ্শ চলি আছে, আম্বানীৰ মতে সকলো কাম চলে। তো তেখেতলোকে অহাৰ পৰা এখন বছৰত এখন বিল জাপি আহিছে, কিন্তু আমি ৰাইজে তেখেতলোক আজিলৈ কিমান বিল জাপিলোঁ বা ৰাইজে তেখেতলোক কিমান হেৰি কৰিলোঁ, কিন্তু ৰাইজে তেখেতলোকক কিবা এটা পৰিৱৰ্তন হ'ব বুলি তেখেতলোকে ৰাইজে তেখেতলোকক গাড়ীলৈ আনিছিলে। গাড়ীলৈ অনাৰ পিছত তেখেতলোকে এখনৰ পিছত এখন আন আমাৰ জাতিদংশীৰ পৰা আদি কৰি আজিলৈকে আপোনাৰ লিখিছে, এখনৰ পিছত এখন আইন তেখেতলোকে জাপি দিছে আমাৰ জনসাধাৰণৰ মূৰত ৰামতমন হৈছে। আৰু এতিয়া যিটো এখন কৃষি আইন আহিছে, সেই কৃষি আইনত যিসকল অকল ধনধনী মানুহৰ কাৰণে কৃষি আইনখন হ'ব বা কৃষি আইন অনাৰ লগে লগে আমাৰ যিবোৰ তেওঁলোকে আমাৰ সকলো ৰাইজলৈকে তেখেতলোকে চাউল আলু পৰা যিবোৰ বস্তু আমি কিনি খাওঁ, সকলো বস্তু দাম বাঢ়ি যোৱাৰ এটা সম্ভাৱনা আছে। আৰু লগতে তো সেইটো কাৰণে বিল আছিল না অসমীয়া, এইটো ক্ষেত্ৰত কেতিয়া মনে বহি নাথাকোঁ। কাৰণ অতদিনে যেতিয়া মূল আৰু সৰ্বানন্দ সোণোৱাল আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ এটাই প্ৰশ্ন, অতদিনে আজি ইমান বছৰৰ পৰা যদি এখন কৃষি আইন নোহোৱাকৈ ভাৰতবৰ্ষখন ইমান ধুনীয়াখন অৰ্থনীতিৰ দিশত আগবাঢ়ি আহিছিলে, কিন্তু তেনেক্ষেত্ৰত আজি এখন বিল কিয় তেখেতলোকে প্ৰস্তুত কৰিব লাগে, কিয় এখন আইন প্ৰস্তুত কৰিব, এইটো ডাইৰেক্ট আমাৰ সভাপতি মহোদয় কোৱা মানে কি যে তেখেতলোকে এটা চান্দা পাৰ্টিহে আচলতে চান্দা তুলিবলৈ কাৰণে এটা টেক্সৰ নীতি আদৰ্শ লৈ পিনি তেখেতলোকে আচলতে বিল এখন তৈয়াৰ কৰে আৰু জনসাধাৰণৰ মাথা ৰামতমন মাৰি আহি আছে। আপোনাৰ লিখিছে এটা পিছত এটা ইণ্ডাষ্ট্ৰী তেখেতলোকে বিক্ৰী কৰি আহি আছে, এটা পিছত এটা ৰাজহুৱা সম্পত্তি বিক্ৰী কৰি আহিছে। প্ৰধানমন্ত্ৰীলৈ এইটো এটা মোৰ প্ৰশ্ন, তেখেতৰ দেউতাকৰ সম্পত্তি নহয় যে তেখেতলোকে ৰাজহুৱা সম্পত্তি কিছুমান নিজৰ ইচ্ছাত বিক্ৰী কৰিব পাৰিব। আৰু আমাৰ নিৰ্মাতৃ কন্যা যিজন বুলি কওঁ, সেইজন আচলতে নিৰ্মাতৃ কন্যা নহয়, তেখেতে এজন ষড়যন্ত্ৰকাৰীহে হয় আচলতে। সৰ্বানন্দ হ'ল তেখেতে এজন ষড়যন্ত্ৰকাৰী, অসমখন তেখেতলোকে বিকিবলৈ তেখেতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সহায় সহযোগী আগবঢ়াই আছে। তো এইখিনি এইটো কথা আমি স্পষ্টকৈ কৈছোঁ যে কৃষি আইনখন কেতিয়া মানি লয়, এখন অতি সোনকালে বাতিল কৰক আৰু বিল আচন্দ অসম এই ক্ষেত্ৰত বহি নাথাকে মনে মনে। প্ৰয়োজনত ইয়াতো শতাধিক মানে গণতান্ত্ৰিক প্ৰকাৰে জংগী আন্দোলন কৰিবলৈ আমি সাজু আছোঁ। তো সেইটো স্মল স্কেলৰ মানুহখিনি কি হ'ব আজিৰ তাৰিখ, সিহঁতে সিহঁতৰ বস্তুখিনি কি কৰিব, অকল কৈছে কি সিহঁতে ডাইৰেক্ট গৈ পেলাই অকশ্যন চেণ্টাৰত নিব পাৰিব, কিন্তু অকশ্যন চেণ্টাৰত যদি নিয়ে এবাৰ স্মল স্কেলে অকশ্যন চেণ্টাৰত নিব, কেতিয়াও নিনিয়ে, সিহঁতে অকল জাষ্ট ঘৰত খেতি কৰা বস্তুখিনি বজাৰত আনিব, কিন্তু সিহঁতৰ দামখিনি সিহঁতে পে নকৰে। সেই লোকে যেতিয়া লাৰ্জ স্কেলত কৰিব সিহঁতে 10 টকা বস্তুটো 5 টকাতো দিব পাৰে, কিন্তু স্মল স্কেলতো দিব নোৱাৰিব। তো সিহঁতৰ কাৰণে কি ভাবিছে, তো সিহঁতক কি এনেকৈ ঠগি খাব, আৰু সিহঁতৰ পৰা যদি সিহঁতি টেক্সেই উঠায় সিহঁতৰ ওচৰত কি থাকিব। জাতি দুহি সমানৰ লগত।